এইবাৰ প্ৰশ্নটো হৈছে এভাৰেজ ৱেইট অফ 25 ষ্টুডেণ্টছ অফ এ ক্লাছ ইজ 50 কেজি। এটা ক্লাছত 25 ছাত্ৰ আছে, তেওঁলোকৰ এভাৰেজ যিটো ওজন সেইটো হৈছে 50 কেজি। ইফ দ্য ৱেইট অফ দ্য ক্লাছ টিচাৰ ইজ ইনক্লুডেড, দ্য এভাৰেজ ইজ ইনক্ৰিজ বাই 1 কেজি। যদি 25 ছাত্ৰৰ লগতে আৰু এজন শিক্ষকক যোগ দিয়া হয়, অৰ্থাৎ 26 কৰিলে যিটো এভাৰেজ ৱেইট সেইটো 1 কেজি বাঢ়ি যায়। অৰ্থাৎ আগতে কিমান আছিল, 50 কেজি আছিল, তো ইয়াতে 1 কেজি বাঢ়িল মানে কিমান হ'ল, 51 কেজি হৈ গ'ল। এতিয়া সুধিছে যে দ্য ৱেইট অফ দ্য টিচাৰ ইজ, যিজন শিক্ষক যোগ কৰা হৈছে এই 25 ছাত্ৰৰ লগত, সেই শিক্ষকজনৰ কিমান ওজন হ'ব পাৰে। তো চাব, আমি প্ৰথমতে ট্ৰেডিশ্যনেল মেথডেৰে চাই লওঁ, কাৰণ বুজাত সহজ হয় তেতিয়া। তো আপোনালোকে ভাবিব পাৰে এটা প্ৰশ্ন সমাধান কৰোঁতে ইমান সময় লগাওঁ মই, তো সেইটো কথা নহয়, এইটো মই আপোনালোকক যিহেতু বুজাইছোঁ সেইটো কাৰণতে এইখিনি অকণমান সময় ল'ব। আৰু মই বেছিকৰ পৰা যিহেতু আনিছোঁ, যিসকলে এতিয়ালৈকে মেথছ অসুবিধা সন্মুখীন হৈ আছে তেওঁলোকৰ কাৰণে মেইনলি সুবিধাজনক হ'ব, যিসকল অতি স্মাৰ্ট হয় বৰ্তমান এইবোৰ জানে তেওঁলোকে চাই টাইম ৱেষ্ট কৰাৰ প্ৰয়োজন নাই। তো মেইনলি যদি বেছিক শিকিব খুজিছে তেনেহ'লে আপুনি ভিডিঅ'বোৰ চাওক। তো আহক এতিয়া আমি প্ৰথমতে চাই লওঁ 25 ছাত্ৰ। আমি যদি এনেকৈ ধৰোঁ A1 A2 এনেকৈ A25লৈ 25 ছাত্ৰ, তো এই 25 ছাত্ৰৰ আমি ওজনটো কি কৰিছোঁ, যোগ কৰিছোঁ। প্ৰত্যেকৰে যে 50 কেজি তেনেকুৱা কথাটো নহয়, কাৰোবাৰ 50 হ'ব, কাৰোবাৰ কম হ'ব, কাৰোবাৰ বেছি হ'ব 50তকৈ, কিন্তু গোটেইকেইজন ছাত্ৰৰ যিখিনি ওজন সেইখিনি যোগ কৰি উঠি আমি 25ৰে ভাগ কৰি দিওঁতে কিমান পাইছোঁ, টোটেল 50 কেজি পাইছোঁ এভাৰেজ। এতিয়া আমি গোটেইকেইজন ছাত্ৰৰ যিখিনি মুঠ ওজন সেইখিনি উলিয়াবলৈ আমি কি কৰিম, 25ক 50ৰে পূৰণ কৰি দিলে হ'ল। মুঠ ওজন সমান 50 × 25, তো কিমান হ'ব, 1250 কেজি। অৰ্থাৎ এই 25 ছাত্ৰৰ মুঠ ওজন কিমান, 1250 কেজি। এতিয়া চাব, এতিয়া কি কৈছে দুই নম্বৰ ক্ষেত্ৰত, সেই শ্ৰেণীটোত এজন শিক্ষক যোগ দিয়া হ'ল। যোগ দিওঁতে কি হ'ল, যিটো আগতে এভাৰেজ ওজন আছিল 50 কেজি সেইটো অকণমান বাঢ়ি গ'ল, 1 কেজি বাঢ়িছে, 51 কেজি হৈছে। অৰ্থাৎ কি হৈছে চাওক, A1ৰ পৰা A25লৈতো আছেই ল'ৰা ছোৱালীখিনি, লগতে এই শিক্ষকজনকো যোগ দিয়া হ'ল, T1 লিখি দিছোঁ। তো কেইজন হ'ল মুঠ, 26 হ'ল। এভাৰেজ ওজন, এভাৰেজ কিমান, এওঁলোকৰ যিটো গড় ওজন 1 কেজি বাঢ়িছে, অৰ্থাৎ 50ৰ লগত একযোগ হৈছে, 51 কেজি। তো এতিয়া আমি এটা বস্তু সহজতে উলিয়াব পাৰিম, যিটো হৈছে গোটেইকেইজন ছাত্ৰ অলৰেডি যিটো ওজন পাইছোঁ সেইটো হৈছে 1250, ইয়াতে কিমান ওলাব, গোটেইকেইজন ছাত্ৰ যোগ শিক্ষকজন, অৰ্থাৎ যেতিয়া আমি 51ক এই 26টোৰে পূৰণ কৰি দিম তেতিয়া আমি কি পাম, টোটেল 26, অৰ্থাৎ 25 ছাত্ৰৰ লগত এজন শিক্ষক লগ হৈ যিমানখিনি ওজন হৈছে মুঠ ওজন, সেই ওজনটো আমি এতিয়া পাই যাম, আৰু 51ক 26ৰে পূৰণ কৰিলে হ'ব 1326 কেজি। এতিয়া চাওক, 25 ছাত্ৰৰ মুঠ ওজন কিমান, 1250 কেজি। এই 1326ত 25 ছাত্ৰৰ লগতে আন এজন ব্যক্তি আছে যিজন হৈছে শিক্ষকজনৰ ওজনটো যোগ হৈছে। অৰ্থাৎ আমি যদি 1326ৰ পৰা 1250 বিয়োগ কৰোঁ তেনেহ'লে আমি কি পাম, শিক্ষকজনৰ যিটো ওজন সেইটো পাইছে, অৰ্থাৎ 76 কেজি হৈছে শিক্ষকজনৰ ওজন। তো এইটো হৈছে ট্ৰেডিশ্যনেল মেথড। তো ইয়াৰে আন যিটো মেথড আছে সেই মেথডটো মই আপোনালোকক এপ্লাই কৰি দেখুৱাই আছোঁ। আমাৰ শ্বৰ্ট মেথডটো এনেকুৱা হ'ব, প্ৰথমতে কি আছিলে, 25 ছাত্ৰ আছিলে আৰু এই 25 ছাত্ৰৰ যিটো গড় ওজন সেইটো আছিলে 50 কেজি। 25 ছাত্ৰৰ গড় ওজন 50 কেজি আছিলে। পিছত কি হৈছে, এজন শিক্ষক আহিলে, আহোঁতে মুঠ মানুহ কেইজন হ'ল, 26 হ'ল। 26 হওঁতে কি হৈছে, প্ৰত্যেকৰে ওজন 51 কেজিকৈ হৈ গৈছে। তাৰমানে কি হৈছে চাব, 51 কেজি হোৱা হেতুকে এই যিজন শিক্ষক আহিছে তেওঁ কি কৰিছে, তেওঁৰ 50 কেজিটোতো লৈ আহিছেই, কাৰণ গড় ওজন 50 কেজি প্ৰথমতে হ'বই লাগিব। তাৰোপৰিও যেতিয়া 26 হ'ল আৰু এক্সট্ৰা 26 কেজি লৈ আহিছে, তাৰমানে প্ৰত্যেকতে 1 কেজিকৈ যিহেতু যোগ দিব লাগিব, সেইকাৰণে আমি কি কৰিম, 50ৰ লগত 26টো যোগ কৰি দিলে ডাইৰেক্টলি আমি শিক্ষকৰ ওজনটো এইদৰেও পাব পাৰোঁ। কিন্তু এইটো বুজাত যাতে খেলি মেলি নলগায় আপোনালোকে, যেতিয়া এই প্ৰচেছটোত কৰিব অকণমান সাৱধান হ'ব, কাৰণ এইটো অকণমান বেলেগ ধৰণৰ হৈ পৰে। কিন্তু যথেষ্ট সহজ, সময় যথেষ্ট কম হৈছে,
প্ৰশ্নটো অতি সোনকালে সমাধান কৰিব পাৰোঁ আমি। আহক আমি এটা নেক্সট প্ৰশ্ন চাই লওঁ। আমাৰ এবাৰ প্ৰশ্নটো এনেকুৱা, দ্য এভাৰেজ এজ অফ 34 বয়জ ইন এ ক্লাছ ইজ 14 ইয়াৰ্ছ, ইফ দ্য টিচাৰ্ছ এজ ইজ ইনক্লুডেড দ্য এভাৰেজ এজ অফ বয়জ এণ্ড দ্য টিচাৰ্ছ বিকাম 15 ইয়াৰ্ছ, হোৱাট ইজ দ্য টিচাৰ্ছ এজ। একেই প্ৰশ্ন আগৰটোৰ নিচিনা, 34টা ল'ৰাৰ গড় বয়স কৈছে 14 বছৰ। আকৌ যদি শিক্ষকজনক তাক তাতে সংযোগ কৰা হয়, 34ৰ লগত 35জন মানুহ হৈ যাব তেতিয়া বয়সটো 15 বছৰ হ'ব গড় বয়সটো। তাৰমানে প্ৰথমতে 34জন ল'ৰা আছিলে, গড় বয়স আছিলে 14 বছৰ, তাৰপাছত শিক্ষকজন যোগ দিয়া হ'ল, 34 একে কিমানজন মানুহ হৈ গ'ল 35জন, তেতিয়া বয়স হৈ গ'ল 15 বছৰ। এতিয়া চাব, আমি যদি ট্ৰেডিশ্যনেল মেথডেৰে কৰোঁ তেনেহ'লেও হ'ব, আৰু যদি আমি অকণমান আগতে মই যিটো শ্বৰ্ট টিক কৰোঁ সেইটোৰে চাওঁ তেনেহ'লে সেইটোৰেও সুবিধা হ'ব। কি হৈছে, প্ৰথমতে 14জন ল'ৰা আছিলে, 14জন এই 14 নহয় একচুৱেলি 34জন ল'ৰা আছিলে, তাৰপাছত কি হ'ল এজন আহিলে, 14 বছৰ গড় বয়স আছিলে, 15 হৈছেগৈ, 1 বছৰ বেছি হৈছে। অৰ্থাৎ কি হৈছে, যেতিয়া 35জন মানুহ হৈছে 35টো ইয়াৰ লগত যোগ কৰি দিলে হৈ যাব আমি 9 4, অৰ্থাৎ শিক্ষকজনৰ যিটো বয়স সেইটো 49 বছৰ। কেনেকৈ হৈছে চাব, 34জন ল'ৰাৰ যদি গড় বয়স 14 বছৰ হয় তেনেহ'লে কি হ'ব, 476 বছৰ মুঠ বছৰ হ'ব এওঁলোকৰ। এতিয়া কি হ'ল, এজন শিক্ষক যেতিয়া যোগ দিয়া গ'ল তেতিয়া কিমান হ'ল গড় বয়স 15, তাৰমানে কি 35জন মানুহৰ গড় বয়স 15, মানে কি যদি আমি এইখিনি পূৰণ কৰোঁ, 525 বছৰ হ'ব। এতিয়া আমি 34জন ল'ৰাৰ যিটো মুঠ বয়স তাৰ পৰা এই 35জন মানুহৰ বয়সটো বিয়োগ কৰি দিলে পাই যাম, তাৰমানে 525ৰ পৰা যদি 476 বিয়োগ কৰি দিওঁ 9 আৰু ইয়াতে 11 হাত গ'লে 4 49 বছৰ, অৰ্থাৎ শিক্ষকজনৰ বয়স 49 বছৰ হৈছে। নিশ্চয় ধৰিব পাৰিছে। তো আমি অন্য এটা প্ৰশ্ন চাই লওঁ। আমাৰ এবাৰ প্ৰশ্নটো এনেকুৱা, 5 ইয়াৰ্ছ এগ' দ্য এভাৰেজ এজ অফ পি এন কিউ ৱাজ 25, দ্য এভাৰেজ এজ অফ পি কিউ আৰ টুডে ইজ 25, এজ অফ আৰ আফটাৰ 5 ইয়াৰ্ছ উইল বি। ইয়াতে কৈছে যে 5 বছৰ আগতে পি আৰু কিউৰ যিটো গড় বয়স আছিলে সেইটো আছিলে 25 বছৰ, তাৰমানে পি কিউৰ মুঠ বয়স কিমান হ'ব, 25 দুগুণ 50 হ'ব। এতিয়া চাব, এভাৰেজ এজ অফ পি কিউ আৰ টুডে বৰ্তমান কৈছে, বৰ্তমান কিমান আছিলে, কিমান হৈছে আহি পি কিউ আৰৰ লগ লাগি 25 বছৰ হৈছে। এতেকে আমাৰ আৰৰ বয়স উলিয়াব দিছে, কিন্তু আজি নহয়, আজিৰ পৰা 5 বছৰ পিছত। ইয়াতে কি চাব লাগিব, ইয়াতে 5 এটা আছে, প্ৰেজেণ্ট এটা আছে, আৰু এটা ফিউচাৰ আছে। মই এইটো আপোনালোকে বুজিবলৈ এনেকৈ লিখিছোঁ, এনে এইবোৰ লিখাৰ প্ৰয়োজন নাই। ইয়াতে প্ৰথম প্ৰথম আমি পি আৰু কিউ ৰেচটো চাব লাগিব, বাই টু যিহেতু এভাৰেজ এজ কৈছে 25 বছৰ, তাৰমানে পি আৰু কিউৰ মুঠ বছৰ কিমান আছিলে, পি প্লাছ কিউ সমান 2 × 25 50 বছৰ আছিলে। এতিয়া বৰ্তমান কৈছে, বৰ্তমান পি কিউ আৰু আৰৰ পি প্লাছ কিউ প্লাছ আৰৰ বয়স এভাৰেজ এজ কৈছে, আমি 3ৰে হৰণ কৰিব লাগিব 25 বছৰ, তাৰমানে বৰ্তমান বয়স কিমান হ'ব, 25 × 3 = 75 বছৰ, বৰ্তমান 3ৰে বয়স লগ লাগি হ'ব। এতিয়া চাব, ইয়াৰ আগতে আমি পালোঁ যে পি আৰু কিউৰ 5 বছৰ আগৰ বয়স আছিলে 50 বছৰ, 25 আৰু 25, তাৰমানে 50 25 25 যদিও নহয় কিন্তু আমি ধৰি লৈছোঁ 5 বছৰ আগতে আছিলে এইটো, 5 বছৰ পিছত, অৰ্থাৎ বৰ্তমান ক্ষেত্ৰত কিমান হ'বগৈ বয়স ইহঁত দুটাৰ লগ লাগি, পিৰো 5 বছৰ বাঢ়িব আৰু কিউ 5 বছৰ বাঢ়িব, অৰ্থাৎ 10 বছৰ বাঢ়িব। এতেকে কিমান হ'ব, 30 + 30 = 60 বছৰ, অৰ্থাৎ বৰ্তমান পি আৰু কিউৰ যিটো বয়স সেইটো হৈছে 60 বছৰ মুঠ বয়স। এতিয়া চাব, এতিয়া আৰৰ আমি সহজতে পাম, পি কিউ আৰৰ মুঠ বয়স বৰ্তমান 75 বছৰ, পি কিউৰ কিমান 60 বছৰ, এতেকে আৰৰ বয়স কিমান পাম আমি 15 বছৰ।
কিন্তু আমার এনসারটো 15 নহয়, অপশনত 15টো থাকিব। কিন্তু আপনাদের অকনমান সাবধান হব এই ক্ষেত্রে, কারণ ইয়াতে কৈছে যে 5 বছর পিছত, ভবিষ্যতে কৈছে। আরর বর্তমান বয়স যদি 15 বছর, তেনেহলে 5 বছর পিছত কিমান হবগৈ? 20 বছর। অর্থাৎ এনসারটো হব আমার আরর 5 বছর পিছত 20 বছর হবগৈ। ইয়াতে এইটো দুয়ো ক্ষেত্রতে 5-5 যোগ দিয়াটো অকনমান কনফিউজ হব পাৰে। কি কারণত দুয়ো ক্ষেত্রতে 5-5 যোগ দিবলগা হৈছে? 5 বছর আগর কৈছিলে, যেহেতু দুজন আছে সেইকাৰণে দুয়োজনেরই 5 বছর 5 বছর কৈ বাঢ়িব। আজিৰ পৰা 5 বছর আগতে মোৰ আৰু এওঁৰ এজন মানুহৰ ধৰি লওক 20 বছর আছিলে। এতিয়া কিমান বছৰ হবগৈ? আমাৰ দুটাৰ লগ লাগি মোৰো 5 বছর বাঢ়িছে, তেওঁৰো 5 বছর বাঢ়িছে। সেইকাৰণে আমি দুয়ো ক্ষেত্রতে 5-5 যোগ দিছোঁ। আহক আমি এটা নেক্সট প্রশ্ন চাওঁ। আমাৰ এইবাৰ প্ৰশ্নটো এনেকুৱা। এভাৰেজ টেম্পাৰেচাৰ অফ ৱেডনেছডে, থাৰ্চডে এণ্ড ফ্ৰাইডে ৱাজ 25°C। দ্য এভাৰেজ টেম্পাৰেচাৰ অন থাৰ্চডে, ফ্ৰাইডে, ছেটাৰডে ৱাজ 24°C। ইফ দ্য টেম্পাৰেচাৰ অন ছেটাৰডে ৱাজ 27°C, হোৱাট ৱাজ দ্য টেম্পাৰেচাৰ ৱেডনেছডে? প্ৰথমতে কৈছে যে ৱেডনেছডে, থাৰ্চডে আৰু ফ্ৰাইডেৰ যিটো এভাৰেজ টেম্পাৰেচাৰ সেইটো হৈছে 25°C। আমি ডাইৰেক্টলি লিখি আলোঁ ৱেডনেছডে, থাৰ্চডে আৰু ফ্ৰাইডেৰ এভাৰেজ টেম্পাৰেচাৰ, অৰ্থাৎ 3ৰে ভাগ কৰিব লাগিব 25°C। তাৰপাছত থাৰ্চডে, ফ্ৰাইডে আৰু ছেটাৰডে, থাৰ্চডে, ফ্ৰাইডে প্লাছ ছেটাৰডেৰ এভাৰেজ টেম্পাৰেচাৰ হৈছে 24°C। ইফ দ্য টেম্পাৰেচাৰ অন ছেটাৰডে ৱাজ 27°C, ছেটাৰডেৰ যিটো টেম্পাৰেচাৰ সেইটো আমাক দিছে এক্সট্ৰাকৈ 27°C। হোৱাট ৱাজ দ্য টেম্পাৰেচাৰ অন ৱেডনেছডে? ৱেডনেছডেত কিমান আছিলে টেম্পাৰেচাৰ? যদি ৱেডনেছডে, থাৰ্চডে আৰু ফ্ৰাইডেৰ এভাৰেজ টেম্পাৰেচাৰ 25 ডিগ্ৰী হয়, তেনেহ'লে কি হ'ব? তিনিওটাৰ যিটো যোগফল হ'ব সেইটোক আমি 3ৰে পূৰণ কৰিলে পাম 25 × 3 = 75। তাৰমানে ৱেডনেছডে, থাৰ্চডে আৰু ফ্ৰাইডেৰ গোটেইখিনিৰ প্ৰত্যেকৰে যেতিয়া আমি যোগ কৰিলোঁ টেম্পাৰেচাৰটো, তেতিয়া আমি 75 পালোঁ। ঠিক তেনেকৈ থাৰ্চডে, ফ্ৰাইডে আৰু ছেটাৰডে মুঠ কিমান হ'ব? 24 × 3 পূৰণ কৰিলে 72 ডিগ্ৰীটো বাৰু এতিয়া নিদিওঁ। এতিয়া আমি উলিয়াব লাগে কিহৰ ৱেডনেছডে। আমাক কি দিছে? ছেটাৰডে দিছে। চাব, থাৰ্চডে, ফ্ৰাইডে আৰু ছেটাৰডেৰ যদি 72 হয় আৰু ইয়াৰে আমাক ছেটাৰডেটো দিলে কিমান? 27। এতেকে আমি দুটাৰ, এই দুটাৰো পাই যাম থাৰ্চডে আৰু ফ্ৰাইডেৰ একেলগে, এইটো বিয়োগ কৰি দিলে আৰু 4, অৰ্থাৎ কিমান হ'ল? এতিয়া থাৰ্চডে আৰু ফ্ৰাইডেৰ মুঠ টেম্পাৰেচাৰ পালোঁ আমি 45 ডিগ্ৰী। এতিয়া চাব, এতিয়া আমি ৱেডনেছডে, থাৰ্চডে আৰু ফ্ৰাইডে আছে ওপৰত, ইয়াৰ পৰা যদি থাৰ্চডে আৰু ফ্ৰাইডেক, যিহেতু আমি থাৰ্চডে আৰু ফ্ৰাইডেৰ মুঠ যিটো হেৰি উষ্ণতা সেইটো পাই গ'লোঁ, বা যিটো ডিগ্ৰী বুলি দিছিলে এইটোৰ পৰা এইটো বিয়োগ কৰি দিলে আমি যিটো ৰৈছে ৱেডনেছডে সেইটো পাই যাম। তো 75 ৰ পৰা 45 বিয়োগ কৰিলে পাম আমি 30, অৰ্থাৎ ৱেডনেছডেত যিটো উষ্ণতা থাকিব সেইটো হ'ব 30°C বা চেলচিয়াছ। তো চেণ্টিগ্ৰেড আৰু চেলচিয়াছৰ বাৰু অকণমান পাৰ্থক্য আছে, তো সেইটো কাৰণে আপোনালোকে হেৰি কৰিব নালাগে, জাষ্ট আমি সমাধানটো বুজিব লাগে এতিয়া। তো এইটো নিশ্চয় বুজি পালে অন্য এটা প্ৰশ্ন চাওঁ। আমাৰ এইবাৰ প্ৰশ্নটো চাব, এইবাৰ প্ৰশ্নটো অকণমান বেলেগ ধৰণৰ হ'ব আৰু ইয়াৰ মাজত মই ভালেকেইটা আপোনালোকক ফৰ্মুলা কৈ দিম। এ বি চি ডি এণ্ড ই আৰ কনজিকিউটিভ অ'ড ইণ্টেজাৰ্ছ, দেন হোৱাট ইজ দিয়াৰ এভাৰেজ? এ বি চি ডি যদি অ'ড ইণ্টেজাৰ হয়, কনজিকিউটিভ অৰ্থাৎ ক্ৰমাগতভাৱে থকা অ'ড ইণ্টেজাৰ, অৰ্থাৎ এইকেইটা কি হ'ব? 1, 3, 5, 7, 9 এনেকুৱা ধৰণৰ হ'ব পাৰে, বা 3ৰ পৰাও আৰম্ভ হ'ব পাৰে, কিন্তু কনজিকিউটিভ ক্ৰমাগতভাৱে আগবাঢ়িছে, আৰু অ'ড সংখ্যা বিষম সংখ্যা অৰ্থাৎ যিটো 2ৰে হৰণ নাযায়। তো এওঁলোকৰ এই এ বি চি ডি ইৰ এভাৰেজ কিমান হ'ব? ইয়াতে ফৰ্মুলা হিচাপে দিছে, এ প্লাছ 4 হ'ব নে এ ইনটু বি ইনটু চি ইনটু ডি বাই 4 হ'ব নে 5 এ প্লাছ বি প্লাছ চি প্লাছ ডি প্লাছ ই হ'ব নে এ প্লাছ 8 হ'ব? আমাক যদি যি সংখ্যা দিয়াই নাথাকক কিয়, যেইটা সংখ্যা দিয়া থাকে আমি সেই সংখ্যাকেইটা যোগ কৰি যেইটা সংখ্যা থাকে চাব। আমি এনেকৈ কৰিলেও হয়, এ বি চি ডি ই ডিভাইডেড বাই 5টা আছে, 5ৰে হৰণ কৰি দিলোঁ, এনেকৈও হৈ যায়। কিন্তু আমি ইমানখিনি কৰি থকাৰো প্ৰয়োজন নহয় যদি কিছুমান ফৰ্মুলা জানো। এতিয়া কনজিকিউটিভ অ'ড ইণ্টেজাৰ দিছে, চাব আমি এইদৰে লিখিব পাৰোঁ 1, 3, 5, 7, 9।
এনেকৈ লিখিলে কি হয়, যেতিয়া কনজিকিউটিভ থাকে নাম্বাৰবোৰ তেতিয়া আমি মাজৰ সংখ্যাটোকেই এভাৰেজ বুলি গম পাওঁ। তো ইয়াতে কি হ'ব, এ বি চি ডি ইৰ চিটোৱেই এভাৰেজ হ'ব লাগে, কিন্তু ইয়াতে অপশ্যনত চি নাই। কি হৈছে চাব, যেতিয়া কনজিকিউটিভ থাকে অ'ডে হওক ইভেনে হওক বা ওৱান টু থ্ৰী ফ'ৰ ফাইভো যদি আছে, ইয়াৰো কি হয় এভাৰেজটো একে দুই তিনি তিনিনে ছয় ছয় চাৰি দহ দহে পাছে পোন্ধৰ, তাৰমানে এভাৰেজ কিমান তিনি, মাজৰটোৱে হৈছে। যদি এনেকৈ থাকে দুই চাৰি ছয় আঠ দহ, এয়া হৈছে অ'ড নাম্বাৰ, এয়া হৈছে এইটো নেচাৰেল নাম্বাৰ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ এনেকৈ দিয়া হৈছে, আৰু এইটো হৈছে কি ইভেন নাম্বাৰ। যিকোনো ক্ষেত্ৰতে যদি এনেকৈ থাকে, পাঁচটা থাকে, ছয়টা থাকিলে অকণমান বেলেগ হয়, চাব ইয়াৰে কোনটো দুই চাৰি ছয় আঠ দহৰ এভাৰেজ কিমান হ'ব, মাজৰটোৱেই হ'ব, কাৰণ দুয়ে চাৰি ছয় ছয়ে ছয় আঠ, আঠে আঠে হ'ল ছয়, ছয়ে ছয় বাৰ, বাৰ আঠে কিমান বিছ, বিছে নহয় ত্ৰিছ, ত্ৰিছক পাঁচেৰে ভাগ কৰিলে কিমান পাম ছয়, অৰ্থাৎ মাজৰটোৱে এই ক্ষেত্ৰতো এভাৰেজ হ'লে। এতিয়া চাব ইয়াতে কি কৈছে, এ বি চি ডি ই অ'ড নাম্বাৰ, অ'ড নাম্বাৰেই হওক বা ইভেন নাম্বাৰেই হওক, ইয়াতে এটা বিশেষ বস্তু আমি সদায় লক্ষ্য কৰোঁ, দুই দুই আগবাঢ়ি গৈ থাকে, দুই আগবাঢ়িছে, দুই আগবাঢ়িছে, বা এই ক্ষেত্ৰতো দুই আগবাঢ়িছে, ইয়াতে দুই আগবাঢ়িছে। তো ইয়াতে কি হৈছে, এৰ পৰা বি হৈছে তাৰমানে কিমান হৈছে, দুই আগবাঢ়ি গৈছে, বিৰ পৰা চি হৈছে তাৰমানে দুই যোগ হৈছে, বিৰ পৰা চি হওঁতে দুই যোগ হৈছে, কিন্তু এৰ পৰা চি হওঁতে কিমান যোগ হ'ব, দুয়ে দুয়ে চাৰি যোগ হ'ব, অৰ্থাৎ এ প্লাছ ফ'ৰ হ'ব আমাৰ বিচৰা উত্তৰটো। ধৰিব পাৰিছে নিশ্চয়, তাৰমানে কি, যদি এক তিনি পাঁচ সাত ন ধৰোঁ, কনজিকিউটিভ অ'ড কৈছেতো, তো এ বি চি ডি ই পাঁচটাই কৈছে, এ বি চি ডি আমি ওৱান থ্ৰী ফাইভ ছেভেন নাইন এইবাৰ ধৰি লওঁ, একৰ পৰা তিনি হৈছে, তিনিৰ পৰা পাঁচ হৈছে, একৰ পৰা পাঁচ হওঁতে কি হৈছে, একৰ লগত চাৰি যোগ হৈছে, একটোক যদি এ বুলি ধৰোঁ, এইটোক বি চি ডি ই এনেকৈ যদি ধৰোঁ, এ প্লাছ ফ'ৰটোৱে হ'ব আমাৰ এভাৰেজ, অৰ্থাৎ একৰ লগত চাৰি যোগ কৰোঁতে কি পাইছোঁ আমি, পাঁচ পাইছোঁ, আৰু সেইটোৱে হৈছে আমাৰ এভাৰেজ, এ প্লাছ ফ'ৰ, অৰ্থাৎ এনচাৰটো হ'ব এইটো। তো ইয়াৰ উপৰি আপোনালোকে এনেকুৱা ধৰণৰ যিখিনি ফৰ্মুলা আছে, যেনে অ'ডৰ ক্ষেত্ৰতে, অ'ড নাম্বাৰৰ ক্ষেত্ৰত আৰু এটা চাব পাৰোঁ আমি, ইয়াতে কি কৈছে, এক তিনি পাঁচ সাত ন আছে, যদি একৰ পৰা আৰম্ভ হয় তেনেহ'লে আমি ডাইৰেক্টলি যেইটা সংখ্যা আছে সেইটোৱে পাতি দিব পাৰোঁ। ইয়াতে পাঁচটা আছে, এক দুই তিনি চাৰি পাঁচ, পাঁচটা আছে তাৰমানে কি আমি পাঁচটোকে এভাৰেজ বুলি লিখি দিব পাৰোঁ, আৰু মাজত কি আছে সেইটোও চোৱাৰ প্ৰয়োজন নাই। যদি ছয়টা আছে, ছয়টা থাকিলে কি কৰিম আমি, ছয়টোৱে লিখি দিম, যেনেকৈ একে তিনিয়ে চাৰি, চাৰিয়ে পাছে ন, নয় সাতে ষোল্ল, ষোল্লই নয় কিমান পঁচিছ, পঁচিছে এঘাৰ কিমান ছয়ত্ৰিছ, ছয়টা সংখ্যা আছে, ছয়ৰে হৰণ কৰি দিলে কিমান হ'ব ছয়, অৰ্থাৎ ছয়টা আছে কাৰণে ছয় ডাইৰেক্টলি পাতি দিছোঁ। ঠিক তেনেকৈ আমি ইভেনৰ ক্ষেত্ৰত চাওঁ, দুই চাৰি ছয় আঠ দহ, ইয়াতে আমি পাঁচটা আছিলে, কিন্তু ইভেনৰ ক্ষেত্ৰত কি হয়, ইয়াতে মাজৰটো বুলিও আমি জানো, মাজৰটো পালে মাজৰটোৱে হ'ল, কিন্তু যদি আমি এনেদৰে চাওঁ, পাঁচটা আছে, পাঁচৰ লগত এক যোগ কৰি দিওঁ, পাঁচৰ লগত একযোগ কৰিলে ছয় হয়, ইভেনৰ ক্ষেত্ৰত আমি তেনেকৈ কৰিব পাৰোঁ। ছয়টা আছে, চাব বাৰ আহিল, এতিয়া যদি আমি যোগ কৰি চাওঁ, দুয়ে চাৰিয়ে ছয়, ছয়ে ছয় বাৰ, বাৰ ইয়াতে বিছ, বিছে দহে কিমান ত্ৰিছ, ত্ৰিছে বাৰ কিমান বিয়াল্লিছ, কেইটা সংখ্যা আছে ছয়টা, ছয় বিয়াল্লিছত কেইবাৰ যাব সাতবাৰ যাব। ঠিক তেনেকৈ আমি যদি সূত্ৰমতে প্ৰয়োগ কৰোঁ, ছয়টা ইভেন নাম্বাৰৰ যিটো দুইৰ পৰা আৰম্ভ হৈছে, এক দুই তিনি চাৰি পাঁচ ছয়, ছয়ৰ লগত এক যোগ কৰি আমি সাত পাব পাৰোঁ, এনেকৈও আমি এভাৰেজ পাব পাৰোঁ। এনেকুৱা আৰু বহুতো ফৰ্মুলা আছে, এইবোৰ মই লাহে লাহে আপোনালোকক কৈ গৈ থাকিম, এইটো নিশ্চয় বুজি পাইছে, আৰু বুজাত যদি অসুবিধা হৈছে আপোনালোকে কমেণ্ট কৰি ক'ব বা মোক হোৱাটছআপ কৰিব, মই বেলেগ প্ৰকাৰে বুজাবলৈ চেষ্টা কৰিম।